স্কেলপিং মানে হৈছে আমি সৰু মমেণ্টাম কেপচাৰ কৰোঁ যেনেকৈ আমি 2 মিনিট 3 মিনিট 5 মিনিট 15 মিনিটত কেণ্ডেলত আমি এটা ফাষ্ট মমেণ্টাম আমি কেপচাৰ কৰিব ট্ৰাই কৰোঁ আৰু ছুইং ট্ৰেডিং মানে কি হৈছে ছুইং ট্ৰেডিং মানে হৈছে যে আমি অভাৰঅল এটা মাৰ্কেটৰ ট্ৰেণ্ড আমি কেপচাৰ কৰিব ট্ৰাই কৰোঁ যেনেকৈ ফাৰ্ষ্ট অফ অল মাৰ্কেটৰ এইটো এটা মাৰ্কেটৰ ট্ৰেণ্ড হয় চ' এইটো একদিনৰ ট্ৰেণ্ড নহয় এইটো বহুত দিনৰ ট্ৰেণ্ড হয় এইটো 1 দিন 2 দিন 3 দিন 4 দিন 5 দিন বহুত দিনৰ এটা ট্ৰেণ্ড হয় মাৰ্কেটৰ চ' এই ট্ৰেণ্ডটো গোটেই কেপচাৰ কৰাটো ছুইং ট্ৰেডিং বুলি কয় মানে আমি এটা পইণ্ট কেপচাৰ কৰিলোঁ মাৰ্কেটৰ এটা পইণ্টত সোমালোঁ আৰু মাজতে এই পূৰা ৰেলীটো আমি কেপচাৰ কৰিলোঁ যেনেকৈ এইটো এটা ছুইং হয় মাৰ্কেটৰ ঠিক আছে চ' চাওক এতিয়া ইমান ডাঙৰ ছুইংটো ৰেলীটো কেপচাৰ কৰিবৰ কাৰণে আমাৰ কমচে কম 2 দিন 3 দিন লাগিব ঠিক আছে আৰু সেইটোৰ কাৰণে মানুহৰ অলপমান পেচেঞ্চো লাগিব যে নাই কিছুমানে ট্ৰেড লৈ যায় ট্ৰেড লোৱাৰ পিছত সিহঁতে বহি থাকিব ৰখি থাকিব যে মানে চাই থাকিব যে কিমান প্ৰফিট হৈ আছে কিমান লছ হৈ আছে 5 মিনিট মূৰে চাই থাকিব চ' সেইবোৰ মানুহে ছুইং ট্ৰেডিং কেতিয়াও কৰিব নোৱাৰে কাৰণ সিহঁতৰ পেচেঞ্চ নাই এতিয়া যোনবোৰ মানুহ আছে যেনে মই ইমান পইচা লগাই দিছোঁ মোৰ তাত আপোনাৰ 50 lakhs আছে বাছে 1 lakh আছে বাছে 50,000 আছে যিমানেই আছে চ' সেই পইচাটো মই যদি আপোনাৰ ইনভেষ্টমেণ্ট কৰি দিওঁ বা কোনোবা এটা ষ্টকত যদি মই লগাই দিওঁ মোৰ আৰু এইটো চাব দৰকাৰ নাই মই এইটো নাচাওঁ তো সেইবোৰ মানুহে আপোনাৰ ছুইং ট্ৰেডিঙৰ কাৰণে পাৰফেক্ট হয় এতিয়া যাৰ পেচেঞ্চ নাই যাৰ সোনকালে পইচা লাগে তো সিহঁতৰ কাৰণে স্কেলপিং মানে এইটোৰ কাৰণে আৰু এতিয়া স্কেলপিঙো ইমান ইজি নহয় এইটোৰ কাৰণে আপোনাৰ বহুত এডভান্স লেভেলৰ স্কিল লাগিব আপোনাৰ মাৰ্কেটৰ আণ্ডাৰষ্টেণ্ডিং বহুত বেছি ভাল হ'ব লাগিব আপুনি এইখিনি গম পাব লাগিব যে কোনটো পইণ্টত মাৰ্কেট মমেণ্টাম দিব পাৰে কোনটো পইণ্টত মাৰ্কেট আপোনাৰ ইয়াৰ পৰা ৰিভাৰ্চ হৈ যাব পাৰে ঠিক আছে চ' সেইবোৰ বস্তু আপুনি বুজিব লাগিব এতিয়া চাওক মাৰ্কেট আপোনাৰ এইটো পইণ্টৰ পৰা ৰিজেকশ্যন এটা লৈ আছে কিয় কাৰণ ইয়াতে আপোনাৰ এটা ৰেজিষ্টেঞ্চ পইণ্ট আছে মাৰ্কেটৰ ঠিক আছে তো এতিয়া 75ৰ পৰা 95 আমি ইয়াতে কিমান 20 পইণ্টছ কেপচাৰ কৰিছোঁ তো এতিয়া 20 পইণ্টছ কেপচাৰ যেতিয়া কৰিছোঁ ইয়াতে আপোনাৰ প্ৰফিট যদি আপুনি এটা লটত যদি ট্ৰেড কৰিছে আপোনাৰ 20 পইণ্টছ মানে ইয়াতে আপোনাৰ 500 rupees ঠিক আছে এতিয়া আপুনি যেতিয়া সৰু সুৰা ট্ৰেড আপুনি যেতিয়া এটা লটত আপোনাৰ 500 rupees তো আপোনাৰ 10টা লটত মানে 5000 rupees কিমান টাইমত কেপচাৰ কৰিছোঁ আমি 1 মিনিটত 2 মিনিটত সেইবোৰ হৈছে স্কেলপিং চ' সেইটোৱে ডিফাৰেঞ্চ আপোনাৰ ছুইং ট্ৰেডিং আৰু স্কেলপিঙৰ মাজত ছুইং ট্ৰেডিং হৈছে লং টাৰ্মৰ যদি আপুনি লং এটা ট্ৰেড আপুনি ধৰি দিছে আৰু স্কেলপিং হৈছে আপোনাৰ শ্বৰ্ট টাৰ্মত যে আপুনি এটা 1 মিনিট 2 মিনিট 3 মিনিট 4 মিনিট 5 মিনিট